এইবাৰ <laughs> আজি যেহেতু ধান কাটি আছে আপোনালোকে অভিযোগ দিছে তে লগে আপোনাক মাটি ধান কাটি নি আছে আমাকে বাধা দিয়া নাই নাকি বাধা দিছো বাধা দিছো ভিডিও করি সব আছে আমার ডাল আকুতি দৌড়াই আহিছি মারি আমি পাদিম গুন্ডাই হয় দাদা গাড়ি গুন্ডা নিছে মোর নাম রুহলামিন মোর ঘর নগাঁও জেলার ঢিংতান অন্তর্গত শালনবাড়ি গব মই শালনবাড়ি কিছামতর 1976 সনত এক বিঘা মাটি কিনিছিলু আৰু এক বিঘা চাৰি কটা মাটি কিনিছোঁ ছাবিজনৰ পৰা আৰু এক বিঘা মাটি কিনিছোঁ বিৰান্নব্বৈ চনত ঊনৈছশ বিৰান্নব্বৈ চন ছাব্বিজনীৰ পৰা এই মাটিটো তেতিয়াৰ পৰা মই মুখদল কৰি খাই আছোঁ এই মাটিটোত মই এইবাৰ ধান খেতি লগাইছোঁ ধান খেতি লগোৱাৰ পিছত চাইফুলৰ নেতৃত্বত গুণ্ডাবাহিনী লৈ প্ৰায় পোন্ধৰ বিছজন মানুহে ৰাডাৰীৰ পৰা গুণ্ডা আনি ধান কাটিছে আৰু এই বিষয়ে মই আহোমগাঁও আৰক্ষী পঢ়াৰ চকীত মই গৈছোঁ আৰু আহোমগাঁও পৰীক্ষা সূচীৰ পৰক পোহৰ চকীটো মোৰ খেতিৰ পৰা প্ৰায় তিনি কিলো তিনি কিলোমিটাৰ দূৰত ৰাতিপুৱা পাঁচটা বজাত চাৰে পাঁচটা বজাত মই গৈছোঁ থানাত কিন্তু থানাৰ পৰা কোনো সঁহাৰি পোৱা নাই আৰু এইসকল হৈছে গুণ্ডাবাহিনী এওঁলোকে তাত গ'লে দা জোং লাগুড়ি লৈ মোক মাৰিব পানী মাৰিবলৈ আহে আৰু পানী মাৰা ভাবুকি দিয়ে এতিয়া মই এই বিষয়ে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ক মই অৱগত কৰিব বিচাৰোঁ যে আমি যদি ইয়াত থাকি আমাৰ মাননীয় বুলি নিৰাপত্তা নাপাওঁ পুলিচৰ ওপৰতো ওচৰত গ'লেও যদি আমি সঁহাৰি নাপাওঁ তেতিয়াহ'লে আমি ক'ত যাম এতিয়া আইনৰ সহায় আমাক এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয় অনুৰোধ জনাইছোঁ তেখেতে আইনমতে যদি মোক নিৰাপত্তা দিয়ে এই বিষয়ে মই টানি অনুৰোধ জনাইছোঁ তেখেতৰ ওচৰত